কোনোদিন নেদেখা নোযোৱা ঠাইত ফুৰিবলৈ যোৱাৰ হেঁপাহ মোৰ সৰুৰে পৰাই আছিল। মনৰ মাজত পুহি ৰখা এই হেঁপাহৰ ডেউকাত উঠি 26 অক্টোবৰত গৈছিলোঁ মৰম লগা ঠাই সৰ্ববৃহৎ নদীদ্বীপ তথা সত্ৰনগৰী হিচাপে খ্যাত মাজুলীলৈ। মনৰ মাজত দুৰ্পাৰ হেঁপাহ মাজুলীখনক নয়ন ভৰি এবাৰ চোৱাৰ। ব্ৰহ্মপুত্ৰৰ ফিৰফিৰিয়া বতাহ চাকে গাত আহি কোবাই গৈছিল, স্বাগতম জনাইছিল বৰষুণৰ টোপালবোৰে সত্ৰনগৰীৰ মাজুলীলৈ। মাজুলীৰ আকাশে কথা কয়, বতাহে গুণগুণাই, মৰম লগা ঠাইডোখৰৰ কথা কাণত আহি কৈ থৈ গৈছিল সেই মনয়া জাকে। ব্ৰহ্মপুত্ৰৰ বুকুত নীৰৱ হৈ উটি অহা গছবোৰে কয় মাজুলীৰ বিষাদৰ কথা। মৰমীয়াল মাজুলীবাসীৰ দুচকুত জিলিক থাকে মাথো সহজ সৰলতা আৰু অতিথি পৰায়ণৰ মাধকতা। সত্ৰৰ খোল তাল মৃদংগই কৈ যায় মাজুলীয়েই যে সংস্কৃতিৰ আদৰোতা। সত্ৰৰ কণ কণ শিশুৰ জ্ঞানৰ প্ৰসাৰতা দেখি এনে লাগে যেন আমি সংস্কৃতিৰ নামত একো একোটা ভণ্ড ৰক্ষকহে। কোনোদিন নেদেখা এখন ঠাই যিমানলৈকে চকু যায় সিমানলৈকে দেখিব মাথো সেউজীয়া ধাননি পথাৰ। নিজকে হেৰুৱাই পেলাইছিলোঁ মাজুলীৰ সুবাসবোৰত, পাহৰি পেলাইছিলোঁ যান্ত্ৰিকতাৰ পৃথিৱীখন। পুৱা গধূলি হৰিনামেৰে মুখৰিত হৈ পৰে মাজুলীৰ আকাশ বতাহ, নীৰৱ হৈ কাণ পাতি শুনি ৰয় প্ৰকৃতিয়েও। প্ৰতিখন সত্ৰই কৈ যাব সকলোকে ধাৰ্মিক আধ্যাত্মিক জ্ঞানেৰে পৰিপুষ্ট হ'বলৈ। আউনীআটী সত্ৰৰ সংগ্ৰহালয়ৰ হেংদাঙে ক'ব আহোমৰ বীৰত্বৰ গাথা। মুঠতে সত্ৰনগৰীৰ যি পৰিৱেশ তাৰ মাজতে বিলীন হৈ গ'লোঁ আমি সকলোতে। প্ৰথম দিনাই আউনীআটী সত্ৰৰ ভকতসকলৰ লগত এটি সুন্দৰ ৰাতি কটালোঁ, আলোচনা কৰিলোঁ সত্ৰৰ বহু কথা, বুজি পালোঁ সত্ৰৰ নজনা বহু কথা। পিছদিনা কমলাবাৰী বেঙেনাআটী সত্ৰভাগো দৰ্শন কৰিলোঁ। তাৰ পাছতেই আমি যাত্ৰা আৰম্ভ কৰিলোঁ দক্ষিণপাট সত্ৰভাগ দৰ্শনৰ অৰ্থে। সত্ৰভাগলৈ যোৱাৰ সেই পদপথত থকা দুয়ো কাষৰ ধাননি পথাৰে আৰু ৰিপ ৰিপকৈ বলি থকা বতাহ ছাতিয়ে মন প্ৰাণ সকলো মুগ্ধ কৰি লৈ যায় দক্ষিণপাট সত্ৰভাগলৈ। দুগুণ উৎসাহ দি যায় নিৰিবিলি সেই পৰিৱেশটোৱে সত্ৰভাগ চাবলৈ। সত্ৰভাগৰ বহু নজনা কথা সত্ৰাধিকাৰ প্ৰভুৰ ঈশ্বৰৰ মুখেৰেই আমি জানিলোঁ। তাৰ পাছতেই আমি লাহেকৈ উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ। অলপ দূৰ আহিয়েই সুন্দৰ পৰিৱেশৰ মাজতে লগ পালোঁ মাজুলীৰ দুগৰাকী জীয়াৰী। তেওঁলোকৰ লগত চিনাকি হৈ চামগুৰি সত্ৰ দৰ্শন কৰি পুনৰ ঘৰলৈ যাত্ৰা কৰিলোঁ। মাত্ৰ 3 দিনতেই প্ৰিয় হৈ পৰিল মাজুলীখন। মৰমীয়াল মাজুলীৰ বাসীৰ মাজত নিজকে যেন হেৰুৱাই পেলালোঁ। আকৌ যাবলৈ মন যায় মাজুলীলৈ, মাজুলীৰ সেউজীয়া পৰিৱেশত নিজকে বিলীন কৰি দিবলৈ। যদি যোৱা নাই মাজুলীলৈ, আপুনিও এবাৰ যাব, মাজুলীখন চাই আহিব, নিজকে হেৰুৱাই পেলাব মাজুলীৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত। আকৌ যাম মই মাজুলী চাবলৈ, মাজুলীখনক পুনৰ নয়ন ভৰি চোৱাৰ হেঁপাহ। আকৌ যাম মাজুলীখনক এবাৰ চুমি চাবলৈ, বতাহৰ লগত কথা পাতিবলৈ, প্ৰকৃতিৰ মাজতে নিজক বিলীন কৰি দিবলৈ। আকৌ যাম মাজুলীলৈ।